So, bondhu, etia mane main challenge to arambho hobo. Namaskar, bondhu kol. Welcome back to our channel, Obolon. Namaskar. Kene khobor apnalukor rakha koru apnalukor khobor bahut bahut beshi bhal aru amar khoboru bahut bhal. Aru mane aji jehetu amar mane anniversary hoy. আৰু মানে আপোনালোকে দি থকা মৰম চেনে আশীৰ্বাদবোৰৰ কাৰণে বহুত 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 বেছি ধন্যবাদ থাকিলে আৰু সেইকাৰণে আমি ৰাতিপুৱাৰ পৰা মানে মন্দিৰত আহিলো আহি পিনে মানে বেছিভাগ মন্দিৰ মানে দিনত গলো বহুত মন্দিৰ দৰ্শন কৰিলো কিন্তু মানে সেইবোৰ আমি ভিডিঅ' কৰিব মানে পাহৰিয়ে গলো সেইকাৰণে আৰু লাষ্টত মানে ভাবিছো গণেশ মন্দিৰত থাকি গল সেইকাৰণে গণেশ মন্দিৰটো সেৱা নকৰিলে নহবই দৰ্শন নকৰিলে নহবই কাৰণে গণেশ মন্দিৰত আহিছো সব লগ হয় লগ যিহেতু আজি আমাৰ এনিভাৰ্চাৰি আমাৰ এক বছৰ কমপ্লিট হ'ল বিয়া হোৱা সেইবাবে আমি দুয়োজনে মিলি প্ৰথমতে ভগৱানৰ আশীৰ্বাদটো লৈ লৈছোঁ আৰু ইয়াত আমাৰ লগতে প্ৰত্যেকটো ছাবস্ক্ৰাইবাৰ ফ্ৰেণ্ডছ ফেমিলিলৈ আমি প্ৰাৰ্থনা জনাইছোঁ যিহেতু ৰাতিপুৱাৰ পৰা আমি মন্দিৰৰ দৰ্শন কৰিলোঁ দৰ্শন কৰাৰ পিছত মানে যোনটো অপেক্ষাত আছিলোঁ মানে ফাইনেলি কি হ'ব কি হ'ব কি হ'ব মজা পাৰ্টি হ'ব পাৰ্টি আৰু মই মানে গিফ্টটো দিব লাগিব আপোনালোকক দেখাম মানে গিফ্টটো দিম মানে গিফ্টটো দিব সবৰে আগতে মানে বহুত মজা লাগিব আৰু সব না একদম মানে ব্লেক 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 সব ফালে মানে আজি ব্লেক থিং হ'ব ব্লেক মানে ব্লেক কালার থিম টু আমি লৈছো সবল বলক একদম মানে ভাইটি হটো গৈ আছে আর বহুত লোক সুকু মাতিছো সবল একদম উনত মানে আমাৰ এনিভার্সারি প্ল্যান টু মানে কি আমি অলপ ভাত পা ভোজ সোজ খোৱা মানুহ না এই কাৰণে কি কি যত মানে বেছিকে পাই সেইটো জায়গা নাই ভাল লাগবো সেই হিচাপে মই মানে কি কোড আহিলো এপসিলুট বার্বিকিউ আমি সিলেক্ট কৰিলো ভাইটি একদম হাই আৰু কমলে মানে ভাত আজি তিনিদিনমান খোৱাই নাই বোলে আৰু এনেকুৱা আছে আৰু ইফালে আমাৰ ভাইটি ঘৰ আছে মানে গোটেইবিলাক মানুহ ৰেডি হৈছো আৰু মানে যুদ্ধত যাবলৈ বুজি পাইছেনে আহি গৈছে আৰু মা দেউতাহঁতকো বহুত মিছ কৰিছো কাৰণ এইটো বাৰ্থডেত যিহেতু আমি মানে ইউনিভাৰ্চিটিত ঘৰত থাকিব নোৱাৰিলো সেইকাৰণে মাহঁতক বহুত মিছ কৰিছো এওঁলোকে কি কৰিব এটা বোলে কেক বনাব তো আমাকো দেখাইছে এইটো কেক বনাব পুৰা ড্ৰাই ফ্ৰুটৰ প্লাম কেক হ'ব খাবা নে কি আমাৰ ভাগ্য হল মানে আমাৰ ইউনিভাৰ্চিটি দিনাখন একদম ধুনীয়া চাই কেকটো বনাব আৰু মানে কি হৈছে এতিয়া টুপি পিন্ধাটো এটা ভাল অভ্যাস আৰু গোটেই বছৰটো মই তোমাক টুপি পিন্ধাই থাকিলো আৰু আজি ইউনিভাৰ্চিটিৰ দিনা মই তোমাক টুপি নিপিন্ধালে হবনে ক'ত ফচি গেলো মই ক'ত ফচি গেলো something different a surprise anniversary tumi se koisila surprise e niki oh eight year surprise anniversary eta hoba ko e atai pur manu boy bhat bonai khobo lagibo hat noy bhat noy tumak i am the business manager for the to hum log aaj ye jo kar rahe hai ek plum cake kar rahe hai specially christmas ke liye to hum log chahte hai aap sab mil ke isko mix karenge aur ye hum log 25th night and 31st night hum log sabhi ko distribute karenge
মানে কি কৈছে 25 তারিখে মাতিছে তাছত মই ভাবিছো কি আজি অকমান দিলে বেয়া নহয় মানে খাবলে আৰু এইটো কণমানি ভাইটি এটা আছে ও হাই আৰু আইছিলু পাৰ্টি মানে কৰিম বুলি ইয়াতে দেখোন কিবা বেলেগ মিক্সিংতে হৈ গৈছি But anyway, entertainment, enjoyment hoye se. Yeah, mane pura ki ki hoye se. Question ki hoye se mane. Bhagori koi se. Bhagori koi se ekdom. Para nahi nikhi. কি হব পাৰিবানে নাই তুমি আগতে ফুসকাটো খাইছা অ খাইছো কিমান টকাৰ লৈ খাই পাইছা মানে বহুত লাজ কৰে বায়ে বহুত বেছি লাজ কৰে এও এটা সময়ত অসমৰ সবতছে বেছি ফুসকা খোৱাত সব বন্ধুত এতিয়া মানে মেইন চ্যালেঞ্জটো আৰম্ভ হ'ব টাইমাৰ এতিয়া অন কৰি দিম 30 সেকেন্ড টাইম দিয়া হ'ব এই 30 সেকেণ্ডত কোনে কিমান মানে এই সারিটাকে ফুসকা আছে খাব পাৰে নে নোৱাৰে সাম লেটস 1 2 স্টার্ট হয় স্টার্ট দিছো লগতে এইজনীও হাৰি গল কি কবা মানে তুমি ইপিনে ছোৱালী আপোনালোকক দেখাই আছো বলক বলক পুৰা শুই গৈছি দুটামান বাথৰুমত গৈছি মানে অৱস্থা নোহোৱা হৈ গৈছি এনেকুৱা খাইছো এনেকুৱা খাইছো লাষ্টত মানে বাৰ্বি কিউ আমাক কৈছে ভাই আমি নোৱাৰিম তোমালোকক দিবা ৰবা তোমাক এতিয়া ছাৰপ্ৰাইজটো দিব আছে নহয় বহুত ধুনীয়া লাগিছে এইটো হাৰ্ডো আছে দুটা দুফালে ছাৰপ্ৰাইজটো লাগিব নাই এখন বিয়াৰ এটা যুগ্ম জীৱনৰ মানে আৰম্ভণি যুগ্ম জীৱনৰ বিবাহ পাশত আবদ্ধ হলে যেনেকে সেন্দুৰটো দিয়ে তো সেইকাৰণে মই ভাবিছো ইউনিভাৰ্চিটিৰ দিনাখন আকৌ সেন্দুৰটোৱে এওঁক দিছো যাতে মানে আজীৱন যাতে তেওঁৰ মূৰত যাতে সেন্দুৰটো থাকে তো সেইকাৰণে মই দিছো লগাবা আৰু তুমি মুখ চুখ ধুই লগাবা এইটো ভালকে ৰাখিবা তাৰে কামনা কৰিছো মানে মই ভবা নাছিলো তুমি যে হেন্দু দিবা মই ভাবিছো কিবা থা বেগিবোৰহে দিয়া মানুহ ন তুমি মই হেন্দু যে ইমান মানে পবিত্ৰ বস্তু এটা দিবা চ বহুত বহুত
এইখিনি আছিল আজি এই ভিডিওটো। আশা কৰো আমাৰ এই এনিভাৰ্চাৰী স্পেচিয়েল ব্লগটো আপোনালোকে চাই ভাল পালে, আৰু যিহেতু এনিভাৰ্চাৰী হয় আপোনাৰ আমাৰ অ বোলো নমস্কাৰ ফেমিলিৰ লগতো আমি এই আমি ফাৰ্ষ্ট এনিভাৰ্চাৰীটো পালন কৰিলোঁ। বহুত বেছি ভাল লাগিলে আৰু এনেকৈ আমাৰ এক বছৰটো কেনেকৈ গ'ল আমি গমেই নাপালোঁ। লগতে আৰু আপোনালোকৰ মাজতে গোটেই এক বছৰটো গৈছে, আপোনালোকে ইমানখিনি মৰম চেনেহ দিছে, আশা কৰিছোঁ এনেদৰে মৰম চেনেহ দি আকৌ ছেকেণ্ড ইউনিভাৰ্চিটিও আৰু ধামাকা কৰিম, ধামাকা কৰিব পাৰোঁ হকে, আৰু মানে আমি ফেমিলি মেম্বাৰ ইনক্লুড কৰিব পাৰোঁ তাকে কামনা কৰিছোঁ। আৰু লগতে আজি যে গৈছিলোঁ ৰাতিপুৱা অকল আমাৰ কাৰণে নহয়, আমি অ বোলো নমস্কাৰ ফেমিলি, আমাৰ যিমানো ভাই ভণ্টি মানে ফ্ৰেণ্ডছ যিমানো আছে ফেমিলি সকলোৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ যে সকলো ভালে কুশলে থাকে। আৰু লাষ্ট ভিডিঅ'টোত আমাক যোনে যোনে ফাৰ্ষ্ট কমেণ্ট লগতে শ্বেয়াৰ কৰিছিলে তেওঁলোকৰ নামটো এতিয়া ক'ব গৈ আছোঁ। তেওঁলোকৰ নামটো হ'ল ছুপাৰ ব্লগাৰ ছায়েদ ব্লগ ছাহিল 2.0, হিমশিখা গগৈ, তাৰপিছত সন্দীউ দাস ব্লগছ, বন্দিতা নাথ, ধ্ৰুৱ নাথ, সাগৰ চৌধুৰী, ডলি শইকীয়া, কৃষ্টি ইনষ্টাগ্ৰাম, সামানুৰ আলম, অৰ্জুন ৰাভা। চ' বহুত বহুত ধন্যবাদ আপোনালোক সকলোলৈ যে আমাক ইমান মৰম ইমান ছাপৰ্ট কৰি আছে। তো আপুনি যদি আমাৰ চেনেলত নতুন হয় দেন প্লিজ আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব, আৰু পুৰণাবোৰেও দিয়া মৰমবোৰৰ কাৰণে বহুত বেছিয়ে ধন্যবাদ। সকলোকে হেকত অগুলো নমস্কাৰ, বাই বাই ফ্ৰেণ্ডছ, লাভ ইউ, গুড বাই।